বিষয় আপনার কম যে আমার সবতকে ডাঙর যিজন মন্ত্রী তেও কইছিল হাইলাকান্দি মূরে এটা সমষ্টিত কই বিপক্ষ বহুত ধরনের সমালোচনা করিলে তারপর তেওঁলোক হারিলে গাড়ুংরাত আমার মাননীয় মুখ্যমন্ত্রী মহোদয় কইছে ডাঙর ডাঙর কথা পাতিছে গই তাতেও হে হারিছে তাতেও বিজলেস বিজেপি বিজেপি আর কংগ্রেস একে ইপি থিপিট হাইলাকান্দি ইয়াতে যে এজিপি আর বিজেপি তাতে কংগ্রেস আর বিজেপি এক বুঝি পাইছে না বস্তুটো আমার হাইলাকান্দিত কংগ্রেস বিজেপি এক আর আসামত এই আপার আসাম লোয়ার আসামত বিজেপি আর এজিপি এক দুটা পশন কিন্তু বরাক বিলিত একটা লাইন ইয়াতে একটা লাইন সেই কারণে বস্তুটো আপনালোকে আপনালোকৰ জৰিয়তে গোটেই অসমবাসী ৰাইজে গোটা ইণ্ডিয়াৰ মানুহে চাওক যে অসমত কি হৈ আছে সেই ক্ষেত্ৰত আপুনি এটা বস্তু ভালকৈ বুজিব আমাৰ ধুনীয়াকৈ কাউণ্টিং হ'ল এই যিবিলাক কাউণ্টিঙত হৰ্চ ট্ৰেডিং কৰিছে তিনিটা এৰিয়াত আমাৰ যিটো ডেপুটি কমিশনাৰক দি নোৱাৰে তেওঁলোকে তেতিয়া ছেক্টৰ অফিচাৰ প্ৰিচাইডিং অফিচাৰৰ থ্ৰুতে এটা আমাৰ এই কাটাখাল কালিনগৰ এইটো হৰ্চ ট্ৰেডিং কৰি 100 কিমান ফুটত আমাক হেৰাইছে সেইটো আমি প্ৰতিবাদ কৰিছোঁ কেছো হৈ আছে আমাৰ ৰাজ্যসভাৰ ছেইম 198 ফুটত হেৰাইছে এইটো হৰ্চ ট্ৰেডিং কৰিছে এই মাটিদুৰি জিলা পৰিষদ সেইটোতো হৰ্চ ট্ৰেডিং কৰিছে ডাঙৰ মন্ত্ৰীবিলাক ইনষ্ট্ৰাকশ্যন তাৰপিছতো দেখিছে যেতিয়া আমি বোৰ্ড গঠন কৰি লৈছোঁ তেতিয়া আমাৰ আৰু এটা এই গাৰমুৰা জামিৰা এইটোত কৰিলেতো ৰিপৰ্ট কৰিলে আগত কৰিব লাগিছিল আমি যেতিয়ালৈকে মই দেখিছোঁ কেতিয়াও এনেকুৱা দেখা নাই যে কাউণ্টিঙৰ পিছত ৰিপৰ্ট হোৱা এইটো নতুন এটা অধ্যায় আমাৰ বৰাকবেলিত দেখিছোঁ যিদিনাৰ পৰা মই ইলেকশ্যন দেখিছোঁ এনেকুৱা দেখা নাই তে সেইটো এটা গম পাইছোঁ যে ডিচিক এনেকুৱা প্ৰেচাৰ ক্ৰিয়েট কৰিছে কোনোবাই দাৱাও ডালিছে ডিচি মজবুৰীত কৰিব লগা হৈছে আৰু ডেপুটি কমিশনাৰ যিটো এইবাৰ নেতৃত্ব দিছে চাওক তেওঁৰ লগত মাজে মাজে মোৰ বহুত ধৰণৰ ক্লেছ হৈছে কিবা হৈছে সেইটো আমি আইনগত মই কৰিছোঁ যিটো কৰিছোঁ মই লিগেলি কৰিছোঁ কিন্তু এইবাৰ যিটো দেখিছোঁ ইমান ডাঙৰ ডাঙৰ মন্ত্ৰী নেতাবিলাকৰ প্ৰেচাৰত অসম গভৰ্ণমেণ্টৰ প্ৰেচাৰত বিজেপিৰ প্ৰেচাৰত ডিচিজন নত হোৱা নাই সেইকাৰণে মই আমাৰ হাইলাকান্দি ডেপুটি কমিশনাৰক ধন্যবাদ জনাওঁ হাইলাকান্দি ৰাইজৰ হৈ হাইলাকান্দি ৰাইজে ধন্যবাদ জনাইছে যে এনেকুৱা ডেপুটি কমিশনাৰ যিটো পদক্ষেপ লৈছে বিৰাট ভাল পদক্ষেপ যিটোত কাৰো কথা শুনা নাই তেওঁ যিমানে প্ৰেচাৰ ক্ৰিয়েট কৰক তেওঁ এইটো মানা নাই আৰু এটা বস্তু চাওক ইমান ডাঙৰ মন্ত্ৰী তেওঁ কমন চেন্স এটা থাকিব লাগিছিল এইটো আমি 4000 ফুটত জামিৰাত লিডত আছোঁ 1100 ফুট ৰিকাউণ্টিং কৰাই কিবা লাভ হ'ব নেকি কৰিব বিচাৰিছিলে কি আপোনালোকে ভালকৈ বুজক কৰিব বিচাৰিছিলে আমাৰ ডাঙৰ যিজন মন্ত্ৰী অসমৰ তেওঁ বিচাৰিছিলে যে ডেপুটি কমিশনাৰ প্ৰেচাৰ ক্ৰিয়েট কৰি পূৰা ৰিপল কৰি ল'ব যেতিয়া দেখিছে ল' এণ্ড অৰ্ডাৰ ছিটুৱেশ্যন হাইলাকান্দি ৰাইজে এইবিলাক নামানে 2 নম্বৰী মন্ত্ৰীবিলাকৰ হৰ্চ ট্ৰেডিং নামানে আগত কৰিছে এইবিলাক মন্ত্ৰীয়ে হৰ্চ ট্ৰেডিং চবে দেখা পাইছে ক'ৰবাৰ পৰা MLA লৈ আহে ক'ৰবাৰ পৰা ZPC আনে সেইবিলাক মন্ত্ৰীৰ কথা আজিকালি আমাৰ বৰাকত নচলে আৰু সেইবিলাক আগৰ জমানা গ'ল তেওঁ যিটো আগত কৰিছিলে সেইটো ভাবিছিলে এতিয়া কৰি ল'ব সেইকাৰণে ডেপুটি কমিশনাৰ ইমানে প্ৰেচাৰ ক্ৰিয়েট কৰিছে যে পূৰাটো ৰিইলেকশ্যন কৰিব লাগে যেতিয়া দেখিছে ৰিইলেকশ্যন কৰিলে কাটাখাল কৰিব লাগিব ৰাজ্যসভাৰ কৰিব লাগিব কালি এই মাটিজুৰি কৰিব লাগিব সেইটো ভয়তে এতিয়া এইবিলাক বন্ধ হৈ গ'ল এই এটা চেণ্টাৰত ৰিকাউণ্টিং কৰাৰ কোনো মানে নহয় ৰিপল কৰাৰ কোনো মানে নহয় ৰিপল কৰিছে যিটো এইটো উপায় নাপায় এতিয়া অৰ্ডাৰ কৰি দিছে DC চাহাবে মই অৰ্ডাৰ কপি আপোনালোকক দিব পাৰে তে ডেপুটি কমিশনাৰ মজবুৰীত প্ৰেচাৰত এটা চেণ্টাৰ কৰিলে দেখিছে আমাৰ পাৰ্টি জিকিব সেইকাৰণে আমাৰ কোনো টেনশ্যন নাই আৰু এনেকুৱা কাম ভৱিষ্যতে হ'ব নালাগে আৰু যিটো কামৰ ওপৰত দেখিছোঁ যে লাজত কথা এতিয়া হৰ্চ ট্ৰেডিং কৰিব কাৰণে পাগলা হৈ আছে কংগ্ৰেছ যে শূন্য হৈ গ'ল গৌতম ৰজাৰ বৰাকৰ ৰজা আছিলে বৰাকৰ ৰজা বুলি কোনোবা হ'ব পাৰে নেকি অসমৰ ৰজা বুলি কোনোবা আজি মুখ্যমন্ত্ৰী অসমৰ ৰজা কালি নাইকা হৈ যাব মুখ্যমন্ত্ৰী নহ'লে সেইকাৰণে আজি যিজন অসমৰ সবতকৈ ডাঙৰ দপদপীয়া মন্ত্ৰী এদিন তেওঁৰ পিছতো কোনো মানুহ নাছিলে ছমাহ আগত এই ইলেকশ্যনৰ ছমাহ আগত পিছত এটা মানুহ ঘূৰি পেলাই চোৱা মানুহ নাছিলে সেইবিলাক কৈ লাভ নাই ৰজা প্ৰজা প্ৰজা নহ'লে ৰজা হ'ব নোৱাৰে গৌতম আৰু গৌতম ৰায় ৰাহুল ৰায় এইবিলাক বৰাকৰ কলংক বিজেপিৰ দালাল বিজেপিৰ দালাল বহিয়াৰ কাৰণেতো 3টা ছিট লৈ আছে 4টা ছিট বিজেপি আনিছে এই গৌতম ৰায়ৰ সেই হৰ্চ ট্ৰেডিংটোৰ ছিষ্টেমত গোৱাৰ কাৰণে বিজেপি এইখিনি কৰিব পাৰিছে বুজি পালে না নাই গৌতম ৰায় আৰু বিজেপি এক কাৰণেতো এইটোখিনি হৈছে যিটো শকত দত্ত শকত দত্ত ৰামকৃষ্ণনগৰৰ পৰা আহি হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত ঘূৰি ফুৰি ভাবিছিলে চব ছিট লৈ যাব সেইটো বেই যে নাই মানুহে দেখিবই নোৱাৰে যিটো শকত দত্ত সেইটো লৈ ঘূৰি ফুৰি আছে তো ক'ত আহিলে কিন্তু মানুহে দিব আৰু কংগ্ৰেছৰ যিকেইটা দালাল গৌতম ৰায় ৰাহুল ৰয় এইবিলাকক কংগ্ৰেছে যদি বৰাকৰ পৰা উঠাই নেপেলায় পচা গলা আলুৰ দৰে এটা আলু যদি পচি যায় সেই বস্তাটো পচি যায় ন তো সেইকাৰণে মই কংগ্ৰেছ দলে যদি এই পচা আলুটো তেওঁলোকৰ লগত ৰাখে তো গোটেই বস্তাই কংগ্ৰেছৰ পচি যাব সেইকাৰণে পচা আলুটো কংগ্ৰেছে পেলাই দিব যেন লাগিছে মোৰ আৰু নহ'লেতো চব পচি যাব বস্তুটো বুজি পাইছেনে নাই প
পোষা আলু যেটা গৌতম রায় রাহুল রায় এটা পোষা আলু বরাকর। এতে এই পোষা আলুটি যদি কংগ্রেসে রাখে, কংগ্রেস পার্টিয়ে, তেতিয়াহলে তেওঁৰ গোটেইখিনি আলু পচি যাব। সেইকাৰণে তেওঁলোকে এইটো ডিসিশন লব, মোৰ ধাৰণা যিটো, যে পোষা আলুটো পেলাব লাগে। আৰু নেপেলালেতো বৰাকততো এতিয়া শূন্য হৈছে, গোটা বৰাকবেলিতে শূন্য হৈ যাব। এতিয়া বৰাকততো ক'ৰবাত ক'ৰবাত আছে কংগ্ৰেছ, সেই তেতিয়া হাইলাকান্দিতো শূন্য, সেই এই দুইটা মানুহ থাকিলে বৰাকবেলি শূন্য হৈ যাব। সেইকাৰণে সিহঁতে বিজেপিত যাব বিচাৰিছে, বিজেপিয়ে লগ নলগ সিহঁতক খেদি দিব লাগে, পোষা আলুটো বস্তাৰ পৰা পেলাই দিব লাগে, সেইটো চিধা কথা। আৰু যিবিলাক মন্ত্ৰীবিলাকে হৰ্চ ট্ৰেডিং কৰিব বিচাৰিছিলে, তেওঁলোকক মই প্ৰত্যাহ্বান জনাওঁ, তেওঁলোকে আমাৰ পাৰ্টিৰ মানুহ এটা কিনিব নোৱাৰে। যিমানে সিহঁতে পইচা শুনা কি শুনাই আছে মই গম পাই আছো, মোৰ তাত মই যিটো শুনিছোঁ, এইবিলাক হৰ্চ ট্ৰেডিঙত কাম নাই। আমি UDF ভোট গঠন কৰিম 100%, তাতে কোনো কম্প্ৰমাইজ নাই। আৰু আপোনালোকে দেখা পাইছে এতিয়া AGP কিয় মাতি আছে, আকৌ এতিয়া সিহঁতৰ ভৰিৰ তলত মাটি যোৱা হ'ল না, AGP ওলাই যাম কওঁতে, এতিয়া AGP কিয় মাতি আছে, আকৌ AGP এতিয়া এটা ষ্টেণ্ড ল'ব লাগে। সিহঁতে সঁচাকৈ যদি অসমৰ স্বাৰ্থত সিহঁতক হেৰি কৰি আছে, তেতিয়াহ'লে এইবিলাক দলৰ লগ এৰিব লাগে, BJP লগ এৰিব লাগে। আমি আহ্বান জনাইছোঁ আপোনালোকৰ জৰিয়তে গোটেই AGP যিবিলাক কমিটি পাৰ্টীৰ অনুৰোধ জনাইছোঁ, যাতে এনেকুৱা মানুহ ইমান বেজ্জতি কৰাৰ পিছত তেওঁলোকে যায় যদি তেওঁলোকৰ পাৰ্টীটো দুলিচাত হৈ যাব। আৰু জাতীয়তাবাদী পাৰ্টি বুলি নাথাকে অসমত, যদি AGP গভৰ্ণমেণ্ট এতিয়া ওলাই নাহে গভৰ্ণমেণ্টৰ পৰা, তেতিয়াহ'লে AGP দুলিচাত হৈ যাব। যেনেকুৱা কংগ্ৰেছ বৰাকত হৈছে, এনেকুৱা অসমত AGP দুলিচাত হৈ যাব। থেংক ইউ। মই বৰাকবেলি পলিটিক্স কৰোঁ, বৰাকবেলিত মই ঠিকে আছোঁ, বৰাকবেলিত মোৰ একো হেৰি নাই, মই UDF জিন্দাবাদ চলি আছে, এইটো চলি থাকিব বেছ। সেইটো অসমত কোনটো ঠাইত কেনেকুৱা, সেইবিলাক যাৰ যাৰি MLA এইবিলাকে সেইটোৰ ৰিজাল্ট দিব পাৰিব, তেওঁলোকৰ কিয় হোৱা নাই কি নহ'ল, এইবিলাক MLA যোন সমষ্টিৰ যোন MLA তেওঁলোকে এইটো থাকিবই। আমি MLAবিলাকে ভাল কাম কৰিছোঁ, ৰাইজে ভাল মৰম কৰিছিল, MLAবিলাকে বেয়া কাম কৰিলে ৰাইজে বেয়া, সেই MLAবিলাকক সুধিব, মই এইটো ক'ব।